হয় পূজা পূজা লগা বতৰত সকলোকে ন নেটৱৰ্ক এইটিনৰ দৰ্শকক স্বাগতম জনাইছোঁ আৰু এইখিনি সময়ত ডিব্ৰুগড়ৰ মাৰোৱাৰীপট্টিত উপস্থিত আছোঁ ডিব্ৰুগড় বুলি ক'লে উজনি অসমৰ আটাইতকৈ যদি ধুনীয়া পূজাবোৰ ডিব্ৰুগড়ত দেখা যায় জাক জমকতাও থাকে আধ্যাত্মিকতাও থাকে ইয়াত যি নিপুণ কাৰিকৰৰ পৰশত ডিব্ৰুগড়ৰ পূজা মণ্ডপকসমূহ সজাই তোলা হয় সেয়া অতুলনীয় আৰু সেইবাবে আচলতে ডিব্ৰুগড়লৈ পূজা বুলি ক'লে ঢাপলি মেলে উজনিৰ বহু ৰাইজে এই আজি কাইলৈ আচলতে ষষ্ঠী ষষ্ঠীৰ বেদীত প্ৰতিমা প্ৰতিষ্ঠা হ'ব আৰু দেৱীক আৰাধ্য আৰাধনা আৰম্ভ হ'ব সেইখিনি সময়তে আজি অন্তিমটো দিন ক'ব লাগিব কাইলৈৰ পৰা পূজা আৰম্ভ হ'ব আৰু সেইবাবে আজিৰ যি পৰিৱেশ আচলতে যিসমূহ মণ্ডপ সজাই থকা হৈছে তাৰ কিছু আভাস দিবলৈ নিউজ এইটিনৰ দৰ্শকসকলক এই প্ৰতিবেদন আগবঢ়াম আৰু বৰ্তমান সময়ত মই উপস্থিত আছোঁ ডিব্ৰুগড়ৰ মাৰোৱাৰীপটিত আৰু মাৰোৱাৰীপট্টি এই পূজা মণ্ডপ সজোৱা হৈছে আৰু আটাইতকৈ লক্ষণীয় কথা এষাৰ কৈ ল'ম ডিব্ৰুগড়ত এইবাৰ যিসমূহ পূজা মণ্ডপ দেখা গৈছে এটা কথা খুব গুৰুত্ব সহকাৰে লোৱা হৈছে সেয়া হৈছে সম্পূৰ্ণ প্ৰাকৃতিকভাৱে প্ৰাকৃতিক যিসমূহ উপাদান আছে তাৰে এই মণ্ডপসমূহ নিৰ্মাণ কৰা হৈছে অধিকাংশ মণ্ডপেই নিৰ্মাণ কৰা হৈছে তাৰ ভিতৰত এই মাৰোৱাৰ পট্টি পূজা মণ্ডপো মই আমাৰ প্ৰথমতে কমিটিৰ বিষয়ববীয়াসকল আছে আমি কথা পাতিম কেনেধৰণে প্ৰস্তুত কৰা হৈছে গোটেই আমি দেখিছোঁ প্ৰাকৃতিক উপাদান আপোনালোকে যথেষ্টভাৱে ব্যৱহাৰ কৰিবলৈ চেষ্টা কৰিছে আপোনাৰ যিটো আচাৰ চাৰে দুৰ্গা পূজাৰ শুভেচ্ছা জনালোঁ আৰু আমাৰ পূজা কাৰ্যক্ৰমটো দুই তিনি মাহ আগৰ পৰাই চলি আছে এইটো বিভিন্ন ধৰণৰ পাতৰ কাম ইয়াত আমি কৰিছোঁ ইক' ফ্ৰেণ্ডলি কৰিছোঁ যেনেকুৱা পৰিয়াৱৰণ কোনো নষ্ট নহয় কোনো অসুবিধা নহয় আৰু যিমান ভালকৈ কামটো এইটো পূজাটো ওলাই যায় উইদাউট এনি হাৰ্ম ফু পিপল সেইটো আমি চেষ্টা কৰি আছোঁ কিয় কিয় চামান ইয়াৰপৰা আপোনালোকে ইউজ কিয় নেচাৰেল ইয়াৰ চাল পাত

কালাৰটো চেঞ্জ হৈ যায় এনেকুৱা কৰি মেলি আৰু চাৰিমাহপৰা এইটো প্ৰিপেৰিয়ন চলি আছে কেলকেটাত আৰু তালপাত আছে তালপাত হৈ এইধৰণেই আমাৰ তিতাই মেলি এটা ৰিয়েকশ্যন কৰি মেলি এইটো কালাৰ চেঞ্জ কৰি কৰা দিয়া হয় এইবোৰ আমি চব কেলকেটাৰ পৰা আনিছোঁ তাত কেমিকেল ৰিয়েকশ্যন কৰাই মেলি দি আমি কণ্টেক্ট দি মেলি তাৰ পৰা আনিছোঁ আৰু তাৰপৰা কেলকেটাৰ পৰা মানুহ আহি মেলি একমাহৰ পৰা তাৰপৰা কাম কৰি আছে কিন্তু এই গোটেই প্ৰচেছটো আমি তিনিমাহ হৈ গ'ল তিনিমাহ পৰা চলি আছে আৰু এজন ব্যক্তি আছে কি কব গোটেই দেখিছো আমি যথেষ্ট ধুনীয়া আহ যদিও কোৱা নহয় যে কম্পিটিশ্যন কৰা হৈছে কিন্তু তথাপিতো এক প্ৰকাৰে ভিতৰে ভিতৰতে এটা কম্পিটিশ্যন থাকে কিবা আপোনালোকৰ কেনেকুৱা আশা আছে আমাৰ ভাবিছো আমাৰ এক নম্বৰ হব লাগে হয় এইদৰে আচলতে তেওঁলোকৰ উৎসাহত যথেষ্ট বিহুৰ হৈ আছে এইখিনি সময়ত যে ডিব্ৰুগড়ৰ কিন্তু এটা কথা ক'ব লাগিব প্ৰায় এশ ত্ৰিছখনকৈ সৰু বৰ পূজা মণ্ডপ আমি দেখিবলৈ গৈছে আৰু মন আমি মাৰৈপট্টি মণ্ডপৰ ভিতৰৰ ওচৰালৈ যাবলৈ চেষ্টা কৰিম বিভিন্ন তেওঁলোকে কৈছে প্ৰাকৃতিক উপাদানেৰে এইবাৰ পূজা মণ্ডপ আচলতে তেওঁলোকে সজাই তুলিবলৈ চেষ্টা কৰিছে আমি সেইবাবে এই ওচৰৰ পৰা আচলতে কিছু এ তেওঁলোকে কৈছে যে কেমিকেল ৰিয়েক্ট কৰি কেমিকেল পা তালপাত ব্যৱহাৰ কৰিছে তাত কেমিকেল ৰিয়েক্ট কৰিছে আৰু ৰিয়েক্ট কৰি পেলাই তিনিমাহৰ পৰা তেওঁলোকে এইসমূহ বস্তু এইসমূহ সামগ্ৰী প্ৰস্তুত কৰি আছিলে আৰু পূজা মণ্ডপৰ বাবে সাজু কৰাই আছিলে এই এইসমূহ ওচৰৰ পৰা যদি দেখা যায় ওচৰৰ পৰা এইসমূহ পাত আচলতে এইবোৰ এইসমূহ গছৰ পাত হয় পাতবোৰক ৰিয়েক্ট কৰি ঠিকেই কৈছে কেমিকেলে ৰিয়েক্ট কৰি পূৰ্ব এই এই ৰূপ দিয়া হৈছে আৰু এইবাবে যথেষ্ট দীঘলীয়া পৰিকল্পনা আছিলে এয়া ডিব্ৰুগড়ৰ মাৰোৱাৰীপটি পূজা মণ্ডপৰ দৃশ্য বুলি মই দেখুৱাইছোঁ আৰু ভিতৰলৈ যাবলৈ চেষ্টা কৰিম এই বাঁহেৰে যেতিয়া এখন দা বা কটাৰীৰে চুচি দিয়া হয় তাৰপিছত এই এনেকুৱা এটা ৰূপ পায় এয়া বাঁহেৰে নিৰ্মা বাঁহৰ এই এইসমূহ কাঠি এইসমূহ চুচি দিয়া এই অংশসমূহ ইয়াত দেখা গৈছে আৰু সেইদৰে এই তাল পাত আছে আৰু বিভিন্ন পাতেৰে আৰু যদি আমি ভিতৰলৈ যাব পাৰোঁ পৰিৱেশ দেখুৱাইছো চৰাই আকৃতি দিয়া হৈছে আৰু এষাৰ কথা মই যদি ওচৰলৈ কেমেৰাৰ যদি ওচৰলৈ আহিব পাৰোঁ মই সেই দৃশ্যও দেখুৱাবলৈ চেষ্টা কৰিম এইসমূহ আচলতে এই আজিকালি যে এৰ খাদ্য সামগ্ৰীৰ বাবে প্ৰাকৃতিক উপাদানৰ পাটৰ বাতি থাকে সেই বাতি আচলতে এই এইসমূহ পিয়লাৰ দৰে এইবোৰ এইসমূহ দেখা গৈছে পাতেৰে নিৰ্মাণ কৰা হৈছে এই সম্পূৰ্ণ পাত এইসমূহ পাত আৰু এইদৰে আচলতে প্ৰাকৃতিক ভাৰসাম্যতা ৰক্ষা কৰি ইক' ফ্ৰেণ্ডলি ভাৱে এইসমূহ পূজা মণ্ডপ ডিব্ৰুগড়ত এইবাৰ সজাই তোলা হৈছে এয়া দৃশ্যাৱলী আমি দেখিবলৈ পাইছে এই এইসমূহ কিবা এ প্ৰাকৃতিক উপাদানৰে আচলতে অংশ আমি ধৰিব পৰা নাই আচলতে কেমিকেলে কিছু ৰিয়েক্ট কৰি দিয়া হৈছে এয়া এই টকৌ পাতৰ দৰে কিছু আহ আচলতে পাত এয়া তাল পাতৰ দৰে টকৌ পাতৰ দৰে তেনেকুৱা ধৰণৰ যথেষ্ট সামগ্ৰী দেখা গৈছে যিসমূহে প্ৰায় আচলতে প্ৰাকৃতিক পৰিৱেশ যাতে বিনষ্ট নহওক প্লাষ্টিক বিশেষকৈ প্লাষ্টিকৰ পৰা আঁতৰাই মণ্ডপসমূহ সজাই তোলা হৈছে এই দৃশ্য বুলি যদি ওচৰলৈ কণ্টিনিউছ প্ৰচেছত আমি আনি থাকো এনেধৰণেও বাঁহেৰে যে ধুনীয়া এটা সুকীয়া এটা পৰিৱেশ সৃষ্টি কৰিব পাৰি বা ধুনীয়া এক সৃষ্টি আনিব পাৰি সেয়াই প্ৰমাণ কৰিছে এইসমূহ কলকাতাৰ নিপুণ কাৰিকৰ হাতত পৰশ পাই আহ নিৰ্মাণ হৈ উঠা আচলতে মণ্ডপ এয়া ডিব্ৰুগড়ৰ মাৰোৱাৰীপতি মণ্ডপ মই দেখুৱালো কমিটিৰ লোকসকলে কৈছে আৰু গোটেই মণ্ডপটো যদি আকৌ এবাৰ মই কেমেৰাত যদি ফ'কাচ কৰিব পাৰো কাগজ লগোৱা হৈছে কাগজ সম্পূৰ্ণ বাহপাতৰ কাগজ থাকে সেইবাবে আৰু যিসমূহ পাত তাল পাত আৰু বিভিন্ন পাতৰ ব্যৱহাৰ কৰিছে বুলি তেওঁলোকে কৈছে সেই পাতসমূহত যদি আপুনি মণ্ডপটো চাই যথেষ্ট ধুনীয়া সুকীয়া আৰু এষাৰ কথা কব লাগিব এইখিনি সময়ত যে ডিব্ৰুগড়ৰ এই মণ্ডপসমূহ চাবলৈ লাখ লাখ লোকৰ সমাগম হয় আজি সেৰেঙা হৈ আছে কিন্তু ষষ্ঠীৰ দেৱী প্ৰতিষ্ঠা হোৱাৰ পাছৰ পাছত পাছত আৰু যথেষ্ট লোকৰ সমাগম হব সপ্তমী আছে নৱমী এইসমূহ পৰিৱেশ আমি কণ্টিনিউছ প্ৰচেছত নেটৱৰ্ক কেইটিনৰ দৰ্শকসকলক দেখুৱাই থাকিবলৈ সক্ষম হওঁ এইখিনি সময়ত এই প্ৰতিবেদন আগবঢ়াইছো আজি আহ ষষ্ঠীৰ পূৰ্বৰ আজি আচলতে পঞ্চমী আজি আজি অন্তিমটো দিন য'ত খালী হৈ আছে কিন্তু কাইলৈ পৰা বিৰ দি বাট নোপোৱা অৱস্থা হব এইসমূহ মণ্ডপত ডিব্ৰুগড় ডিব্ৰুগড় এইটোৱে দেখুৱালো এনেধৰণৰ কেইবাটাও আচলতে চহৰৰ মহানগৰৰ মাজমজিয়াত সাজি তোলা হৈছে সজাই তোলা হৈছে আৰু সেইসমূহ চাবলৈ সেই দেৱীৰ প্ৰতিমা দৰ্শন কৰিবলৈ আৰাধনাৰ লগতে সেইসমূহ আমি দেখুৱাবলৈ যত্ন কৰিম নিউজ এইটিনৰ সমূহ দৰ্শকক আপুনি বিচৰা বাতৰি পাব কেৱল এপত নিউজ এপ ডাউনলোড কৰিবলৈ